আবেলের রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোয়াদ আগবাইছে অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডরেজ এক্সপার্ট অরিজিনাল। রাজে যদি একো ঝামেলাত সুমা নাই তেনহলে তাত ফসিব লগা কি আছে? মোর কিন্তু এই সকলোবোৰ কথাত সন্দেহ হৈছে। শুনা, মই যি কৈছো তেনেকে কবা, কাৰণ ইতিমধ্যে মই তাক চিনি নাপাওঁ বুলি কৈ আহিছো। গতিকে মোৰ সন্মান শেষ কৰিবলৈ চেষ্টা নকৰিবা, যোৱা। কিন্তু আপোনাৰ জীয়াৰীয়ে এখেতক চিনি পাওঁ বুলি কৈছে। চুলতান, তই ৰ, লগত মেহমান আছে। তই সেইবিলাক কি কৰিছ? মইতো ভিতৰত গৈ চব কৈ আছো। ভিতৰলৈ বল, বল। সিহঁতে কি তোৰ আগত একো হৈ কৰা নাই? হৈ নাকাহিলে কি হ'ব, এপাত খেল ভালকৈ মাৰি আহিছো, চাওঁচোন। যেতিয়াই গাখীৰ খুৱাই ডাঙৰ কৰা সাপে গৰাকীলৈকে ফেট তোলে তেতিয়া তাক আৰু জীয়াই ৰাখিব নোৱাৰে। দীপনৰ কিন্তু উচ্চাকাংক্ষাৰ লিমিট ক্ৰছ কৰি নাযাওঁতেই সাৱধান হ'বা, কাৰণ পৰিয়ালৰ প্ৰতি তাৰ ভূমিকাত মোৰ সন্দেহ হয়। আৰু পৰিয়াল বুলি কওঁতে মই তোমাকো বাদ দিয়া নাই। আৰু সেইবাবে এতিয়া তেওঁৰ নাম সেনাস, তেওঁৰ নতুনকৈ জন্ম হ'ল। চুপ থাক আৰু এটাও কথা নকবি। মই আহোঁতেই সন্দেহ কৰিছিলোঁ এনেকুৱাই কিবা এটা ঘটিব বুলি। ওলা, মোৰ ঘৰৰ পৰা ওলা। মোৰ ঘৰত হিন্দু ছোৱালী এজনীক মই এইদৰে ৰাখিব নোৱাৰো। হেৰ, পাপ কৰিবি তই, তোৰ পাপৰ ভাগে মোক কৰিব নোৱাৰ। উঠ, ওলা মোৰ ঘৰৰ পৰা এতিয়া ওলা। তই মোক মাৰিবি? তোৰ আম্মাক তই যেতিয়া তাইক থাকিবলৈ নিদিয়, তাইক লৈ মই যাম ক'ত? গতিকে তাইক মই ইয়াতে মাৰি কাষৰ নদীখনত উটুৱাই দিম আজি। ৰেখাই মোৰ ওপৰত খং কৰিহে গুচি গৈছে। আহিব তাই, মাজে মাজে তাই তেনেকৈ যায়গৈ, আকৌ গুচি আহে। এবাৰ যে গুচি গৈছিলে তাই দিনটো, অঁ মোক খং কৰিহে গুচি গৈছিলে, আকৌ আহিব তাই। মা, তই আহিলি? মা, মই ৰশ্মি। অ, ৰশ্মি, তাই অহা নাই? আহিব, আপুনি ইমান চিন্তা নকৰিবচোন।
তোমাকো বহুত দিন দেখাই নাই। মই কেবাদিনো এফালে সোমোৱাই নাছিলো। মই ভুল কৰিছো মা, আজিৰ পৰা মই সদায় আপোনাৰ ওচৰত থাকিম। তাই নাহে নেকি? আহিব মা। দীপনে তাইক বিচাৰি পালে ন? তাইক অতি সোনকালে বিচাৰি পোৱা যাব, আপুনি ইমান চিন্তা নকৰিবচোন। দীপনকো ইমান দিন দেখা নাই। হেৰি, এখেতৰ পিছলৈ ওলালে নেকি? মই আকৌ একো এটা কৰি দিব নোৱাৰা হলো নহয় মা। আপুনি দেখিছানে বাৰু, মই পাহৰি গৈছো, এখেত জেলতহে আছে। দেখিলা ইমান সৎ মানুহজনক কেনেকে বদনামী কৰি জেলত ভৰাই থৈছে। চোৱাচোন, তেওঁৰ যদি খোজ খোৱা টকা থাকিলহেঁতেন দীপনৰ চাকৰিৰ বাবে পইচা দিব নোৱাৰিলেহেঁতেন নে? সেইবোৰ কথালৈ সদায় দেউতাকৰ লগত কাজিয়া কৰে, তুমি অকণমান বুজাবাচোন। হ'ব মা, আপুনি ইমান চিন্তা নকৰিব, সকলো ঠিক হৈ যাব। আপোনাৰ নাৰ্ছগৰাকী অহা সময় হৈছে নহয়, আজিৰ পৰা কিন্তু আপুনি ঔষধ নাখাওঁ বুলি নক'ব। আপুনি ভাল হ'ব লাগিব, নহ'লে ৰেখাই যদি আহি আপোনাক এইটো অৱস্থাত দেখে তাই বেয়া পাব নহয়। মই এইবোৰ খাই বেয়া পাওঁ। আপুনি আজিৰ পৰা সকলো খাব লাগিব। মই নাৰ্ছজনীক বেয়া পাওঁ, খালি খা খা কৈ থাকে। ৰেখাৰ কথা সুধিলে নাজানে বোলে, একো নকয়। আপোনাক মই খুৱাম, খাব লাগিব। ৰেখা আহিব নহয়, মোক অলপ ৰাস্তাই ৰাস্তাই লৈ যাবা। ক'লৈ যায়? তাইক বিচাৰি যাম। তাই আহিব। ঠিক আছে, মই আপোনাক লৈ যাম বাৰু, কিন্তু আপুনি সময়মতে খোৱা লোৱা কৰিব লাগিব। কওক, মোৰ কথা মানিবনে? ঠিক আছে, এতিয়া আপুনি মুখ হাত ধুই লওক, মই আহি আছো। মই অকণমান শুই লওঁ, মোৰ বুকুখন কিবা ধপধপাইছে। ঠিক আছে, অলপ শুই লওক বাৰু, তাৰপিছত মই আপোনাক ভালদৰে মূৰটো ধুৱাই দিম। এগৰাকী মানুহ কি এটা চিটুৱেশ্যনত এইদৰে দিনৰ পিছত দিন এটা ৰুমত কটাবলগীয়া হৈছে, মই আৰু চাই থাকিব পৰা নাই। মই কি তেওঁৰ কাৰণে একো কৰা নাই নেকি? কৰিছে, কিন্তু মানুহগৰাকীয়ে এটা মাহৰ ভিতৰত তেওঁৰ স্বামীক জেললৈ যোৱা দেখিছে, আত্মহত্যা কৰা দেখিছে, গাভৰু ছোৱালী এজনী চকুৰ সন্মুখত নোহোৱা হৈ গৈছে, হেৰাই গৈছে। তাৰপিছত কেইটামান ঔষধেই তেওঁৰ বাবে যথেষ্ট নহয়। এগৰাকী নাৰ্ছ ৰেগুলাৰ আহি আছে, ডাক্তৰৰ পৰামৰ্শ মতে সকলোবোৰ কৰা হৈছে, এতিয়া মইতো আৰু তেওঁৰ জীয়েকক বিচাৰি আনি দিব নোৱাৰো। আপোনাৰ এনে লগা নাইনে যে মাকৰ প্ৰতি দায়বদ্ধতা? হেৰাই যোৱা বায়েকজনী বিচাৰ খোচাৰ কৰাৰ ক্ষেত্ৰত দীপনৰ যি ভূমিকা হ'ব লাগিছিল সেয়া যথেষ্ট নহয়। আৰে, দীপনটো আৰু পুলিচ অফিচাৰ নহয়, হ'লেও সি কাৰোবাৰ ভায়েক, কাৰোবাৰ পুতেক। হ'ব হ'ব, তোমাৰ ভাষণ বন্ধ কৰা। আপোনাৰ নিৰ্দেশত আমি চাবি দিয়া পুতলাহে, কিন্তু মোৰ এনে লাগিছে এইখন ঘৰত অতি সোনকালে এটা অঘটন হবলৈ গৈ আছে। তুমি কি ক'ব বিচাৰিছা? মই একো ক'ব বিচৰা নাই, এইখন মোৰো ঘৰ, এইখন ঘৰত ধ্বংস মই নিবিচাৰো, কিন্তু এটা ধুমুহাৰ আগজাননী মই নিশ্চয় পাইছো।
আৰু সেইবাবে সকলোকে সাৱধান কৰি দিব বিচাৰিছো। মোৰ নাম ৰেখা। ৰেখা কেতিয়াবাই মৰিলে, ইয়াত তুমি সেনাস আৰু ময়ো ইয়াত জেমচ নহয়। ইয়াত মোক সকলোৱে সুলতান বুলিয়ে জানে। এতিয়া কি মই তোমাৰ ওচৰত গোলাম হৈ থাকিম? কি হল, খুব টেনশনত থকা যেন লাগিছে। অন্তত তুমি খবৰ লবলৈ সুৰুঙা উলিয়াবলৈ যে পাৰিলা। কেৱল তুমিয়েই নহয়, আচলতে প্ৰত্যেক মহিলাৰে এইটো এটা কমন ডাইলগ। ঠিকেই, আচলতে আৰু বহুত কমন কথা যেতিয়া আমি এভইড কৰিবলৈ আৰম্ভ কৰোঁ, তেতিয়া এই কমন কথাবোৰেই এদিন আনকমন হৈ পৰে। অ' ৰশ্মি, প্লিজ পুৱাই পুৱাই এইবোৰ আৰম্ভ নকৰিবাচোন। বাকীখিনি সময়তো তুমি ব্যস্ত হৈয়ে থাকিব লাগিব। তুমি মোক কোৱা প্ৰকৃততে তুমি কি ক'ব বিচাৰিছা? তুমি অনবৰতে ব্যস্ত হৈ থাকা। অঁ, ব্যস্ত নাথাকিবলৈ জানো মই অফিচৰ দায়িত্ব লৈছিলোঁ। মোৰ কথাখিনি ভালদৰে শুনি তোলোৱা। কোৱা, তুমি ব্যস্ত থকাৰ বাবে নেদেখা, হয়তো অনুভৱো কৰিব নোৱাৰা। সেইগৰাকী তোমাৰ মা, তেওঁৰ অৱস্থা দিনে দিনে বেয়াৰ ফাললৈ গৈ আছে। যিমানখিনি কৰিব লাগে মইতো সিমানখিনি কৰিছোৱেই, আৰু কি কৰিব লাগে? তেওঁৰ ওচৰত অনবৰতে বহি থাকিলেইতো নহ'ব, মোৰো এটা নিজৰ লাইফ আছে। আৰু মাক সেই একেবোৰ কথাকে ভাবি নাথাকিবলৈ মই বাৰে বাৰে ক'লোঁ। মোৰ বোধেৰে তোমাৰ যিমানেই ব্যস্ততা নাথাকক কিয়, তুমি তেওঁক অলপ সময় আৰু সাহস দিয়াটো যথেষ্ট প্ৰয়োজন। চোৱা ৰশ্মি, মই তোমাক আগতেই কৈছোঁ, আমাৰ হাতত এতিয়া বহুত কাম, আৰু মই অফিচৰ কামবোৰ মই কোম্পানীৰ বেলেগ কাৰোবাৰ হাতত দিব নোৱাৰোঁ। আৰু মই ভাবোঁ মাৰ খেয়াল ৰাখিবলৈ, মাৰ কেয়াৰ কৰিবলৈ মোতকৈ বেছি নাৰ্ছগৰাকী উপযুক্ত। তাৰমানে তোমাৰ মাক এতিয়া অল্ড এজ হোমত ৰাখিলে বেছি কেয়াৰ পাব বুলি তুমি ভাবা? হ'ব পাৰে, কথাবোৰ আবেগেৰে নহয় অলপ প্ৰেক্টিকেলি চিন্তা কৰা। তেনেকুৱা ঠাইত থাকিলে মায়ে ছেইম এজৰ মানুহ লগ পাব, আৰু তেওঁলোকৰ লগত কথা বতৰা পাতিলে টাইমটো খুব ইজিলি পাছ হৈ যাব। ৰাইট, ৰিলেশ্যনবোৰটো টাইম পাছৰ বাবেহে লাগে নেকি? ৰ'বাচোন, তুমি যে আজি হঠাৎ আৱেগিক হৈ গৈছা কিয়? মাৰ অৱস্থাটো দেখি কেৱল আৱেগিক হোৱাই নহয়, এটা কথা মই ভালদৰে উপলব্ধি কৰিব পাৰিছোঁ, কেৱল টকাৰ পিছত দৌৰি থাকিলে মানুহৰ জীৱনলৈ শান্তি নাহে। হ'ব, মই যাওঁ, মোৰ দেৰি হৈছে। আজিও সেই বিজনেছ হেডজনীৰ লগত মিটিং আছে নিশ্চয়? আছে, থাকিব পাৰে। আফটাৰ অল উই আৰ বিজনেছ পাৰ্টনাৰ। অহ, তোমাৰ এই বিজনেছে আমাৰ ৰিলেশ্যনটো বহুত জটিল কৰি দিয়া যেন লাগিছে, ভাবি চাবা। মই বুজিছোঁ তুমি তাক ভাল নোপোৱা, কিন্তু তুমি যে তাৰ লগত এনেকৈ গুচি আহিলা, তাৰ আৰু তোমাৰ মাজত কিবা এটা সম্পৰ্ক আছে বুলি মানুহে ভাবিব। মানুহে ভাবিলে বুলি নোহোৱা কথা এটা হোৱা কৰিব নোৱাৰি নহয়। কিন্তু মই তাৰ মুখখন চাই বুজি পাইছোঁ সি তোমাক খুবেই ভাল পায়। এটা কথাত একেবাৰে সন্দেহ নাই যে সি মোক বহুত ডাঙৰ দুৰ্ঘটনাৰ পৰা বচাইছে, আৰু মই একমাত্ৰ এইবাবেই ইয়াত আছোঁ যে সি মোক মোৰ জীৱনটো নৰক হৈ নাযাবলৈ বহুত সহায় কৰিছে। কিন্তু বিশ্বাস কৰক, তাৰ লগত সংসাৰ কৰাৰ কথা মই একেবাৰে ভাবিব নোৱাৰোঁ। ঠিকেই, তুমি হিন্দু ছোৱালী এজনী মুছলমানৰ ঘৰত থাকি নিশ্চয় ভাল নাপাবা, বুজি পাইছোঁ। সেইবোৰ হিন্দু মুছলমানৰ কথা নহয়, মোৰ মনত হিন্দু মুছলিম বুলি একো নাই, কিন্তু সি মোক জবৰদস্তি ইয়ালৈ লৈ আহিছে। হুম,
আন কারোর কথা নহলেও মোর মা, মোর মার কথাই মোক বড় কষ্ট দিছে। মই যেন হঠাৎ নোহোৱা হৈ পড়লো, মার সাগে এতিয়া কি হয়েছে? মারার বাহিরে আন কোনো নাই নেকি? আছে, মোর ভাইটি ভাল ডাঙর কোম্পানি এটার ডাঙর এমপ্লয়ি, ভন্টিও আছে। মারাক সিহঁতে নাচাবনে? সিহঁত সিহঁত কার ওচৰত কেনেকৈ গোলাম হৈ গল একো বুজিবই নোৱাৰিলো। তহঁতে এতিয়া কথা পাতিয়ে থাকিবি নেকি? খাবলৈ একো নিদিয়? তুমি কিন্তু বহুত ডাঙৰ ভুল কৰিলা ৰেখা। ৰেখা নহয়, সেনাজ। মোৰ নাম ৰেখা। ৰেখা কেতিয়াবাই মৰিলে, ইয়াত তুমি সেনাজ, আৰু ময়ো ইয়াত জেমছ নহয়। ইয়াত মোক সকলোৱে সুলতান বুলিয়ে জানে। এতিয়া কি মই তোমাৰ ওচৰত গোলাম হৈ থাকিম? চোৱা, তোমাক গোলাম কৰি ৰাখিব খোজা নাই বাবেই তোমাক মই ইয়ালৈ লৈ আহিছো। আৰু তোমাক বচাবৰ বাবে মই কি কি কৰিবলগীয়া হৈছে সেয়াতো তুমি দেখিছাই। জানো তুমি মোক বচাইছা, সহায় কৰিছা, কিন্তু সেই বুলি মোক লৈ যি ইচ্ছা তাকেই কৰিবানে? মোৰ যি ইচ্ছা তাকেই কৰাহেঁতেন তুমি এনেকৈ থাকিব পাৰিলাহেঁতেন? মোক তুমি তোমাৰ ল'ৰা বুলি ভাবিছা নেকি, যে কোনোবা এজনী ছোৱালীৰ পিছে পিছে মই ঘূৰি ফুৰিম? এইবোৰ কথা মোক নকব, যি কব লগা আছে ল'ৰাকে কব। জানিছো নহয়, আজিকালি তোমালোকৰ মোৰ মাতটো শুনিলে একেবাৰে টিকিচকে মাৰে। মইনো বাৰু কি কৰিম কওকচোন? একো কৰিব নালাগে, ল'ৰাৰ লগতে তোমালোকো ঘৰৰ পৰা ওলাই যোৱা, তাইক দিহি আদি পাঙে বিচাৰি ঘৰলৈ লৈ আহা, আৰু শিৰত সেন্দুৰ পিন্ধাই বোৱাৰী কৰি লোৱা। মোৰ যি ইচ্ছা তাকেই কৰাহেঁতেন তুমি এনেকৈ থাকিব পাৰিলাহেঁতেন? তোমাৰ ইচ্ছাক সন্মান কৰিছো বাবেই আজিলৈকে মই তোমাৰ গাত হাত দিয়া নাই, কোনো গাদ্দাৰি কৰা নাই। গাদ্দাৰি কৰিছা তুমি। তুমি মোক কিডনেপ কৰিছা, সেইকাৰণে মই যিকোনো প্ৰকাৰে তাৰ পৰা পলাব খুজিছিলো। মোৰ ইচ্ছাত মই তোমাক কিডনেপ কৰা নাছিলো, কিন্তু মোৰ ইচ্ছাতহে তুমি জীয়াই আছা। তোমাক জীয়াই ৰাখিব খুজিছো বাবেই মই তোমাক ভাল পাওঁ বাবেই মই সিহঁতৰ পৰা আঁতৰি আহিছো। মই সিহঁতৰ ওপৰত প্ৰতিশোধ ল'ব বিচাৰোঁ। মোৰ দেউতা সিহঁতে মাৰি পেলালে, মোৰ ভাইটিৰ মূৰটো খালে। সিহঁত ডাঙৰ মানুহ, দৰকাৰ হ'লে তোমাৰ মূৰ দৰে মানুহ মাৰিবলৈ সিহঁতক বেছি সময় নালাগে। আইনেও সিহঁতক একো কৰিব নোৱাৰে, কিয় জানা? কাৰণ সিহঁতৰ বহুত টকা আছে। ময়ো গৈছিলোঁ এই টকাৰ বাবে, এদিন এইখন ঘৰ এৰি মই ওলাই গৈছিলোঁ এই টকাৰ বাবে। এদিন মানুহ মৰাটো মোৰ বাবে সৰু কথা হৈ পৰিছিল, কিন্তু সেই একেখন হাতেৰে মই তোমাক মাৰিব নোৱাৰিলোঁ। এই সকলোবোৰ এৰি দিছো, আৰু ইয়াৰ পাছত তুমি যদি মোক আকৌ গাদ্দাৰি কৰা। মনে মনে থাক, অলপ কথাতে তহঁতৰ মূৰবিলাক গৰম হৈ যায়, এইবিলাক কথা পাছতো আলোচনা কৰিবি। এতিয়া যা যা। চিন্তা নকৰিবা, সকলো ঠিক হৈ যাব, মই তোমালোকৰ কাৰণে খোৱা বস্তু যোগাৰ কৰোঁগৈ।
আপুনি কেনিবা ওলাই গৈছিল নহয়, উভতি আহিলেই নে? মোক তুমি তোমাৰ ল'ৰা বুলি ভাবিছা নেকি যে কোনোবা এজনী ছোৱালীৰ পিছে পিছে মই ঘূৰি ফুৰিম? এইবোৰ কথা মোক নক'ব, যি ক'ব লগা আছে ল'ৰাকে ক'ব। জানিছো নহয়, আজিকালি তোমালোকৰ মোৰ মাতটো শুনিলে একেবাৰে টিকিচকে মাৰে। মইনো বাৰু কি কৰিম কওকচোন? একো কৰিব নালাগে, ল'ৰাৰ লগতে তোমালোকো ঘৰৰ পৰা ওলাই যোৱা। তাইক ডিহিঙা দিপাঙে বিচাৰি ঘৰলৈ লৈ আহা আৰু শিৰত সেন্দুৰ পিন্ধাই বোৱাৰী কৰি লোৱা। কথা ক'বলৈ তই মোক এটা কথা স্পষ্টকৈ কচোন। কি কথা? তই ৰেখাবাৰ বাহিৰে বেলেগক কেতিয়াও বিয়া নকৰা বুলি ভাবিছ নেকি? সিহঁতৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়ে তাৰ বিয়াৰ আগতে দেউতাকে ৰেখাৰ কাৰণে কোনো কাৰণতে বাট চাব খোজা নাই। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল।